নমস্কাৰ মই খৰত হৈকিয়া আপোনালোকৰ মাজলৈ লৈ আহিছো এটা ভিডিঅ' লক্ষীমপুৰ জিলাৰ বিহপুৰীয়া অঞ্চলৰ খুৰাৰ গোৱাল গাঁৱৰ এজন লৰা মই আপোনালোকক দেখাইছো মোৰ লগত আজি উপস্থিত আছে চিত্ৰপ্ৰসন্ন চিত্ৰপ্ৰসন্ন তোমাক প্ৰথমতে মই স্বাগতম জনাইছো তুমি তোমাৰ পৰিচয়টো আমাৰ দৰ্শকৰ আগত তুমি ব্যক্ত কৰা নমস্কাৰ মোৰ নাম শ্ৰী চিত্ৰপ্ৰসন্ন হাজৰিকা মোৰ ঘৰ লক্ষীমপুৰ জিলাৰ বিহপুৰীয়া খুৰা গোৱাল গাঁৱৰ মই এজন দশমমান শ্ৰেণীৰ ছাত্ৰ তুমি যিহেতু দশমমান শ্ৰেণীৰ ছাত্ৰ গতিকে তুমি পঢ়া শুনাও ভালকৈ কৰিব লাগিব আৰু মই শুনিবলৈ পাইছোঁ আজি তোমাৰ লগত আহিছোঁ শুনিবলৈ পাইছোঁ কোনো আনুষ্ঠানিক শিক্ষা নোহোৱাকৈ তুমি সুন্দৰভাৱে বাঁহীত সুৰ তুলিবলৈ শিকিছা আজি আমাৰ দৰ্শকক তুমি প্ৰথমতে কি শুনাবা প্ৰথমতে মই এটি ৰাসৰ মিউজিকে শুনাবলৈ লৈছোঁ আপোনাৰ আগত শুনাবলৈ লৈছোঁ হয় দিয়া এই দুটা বাঁহী মোক দিয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ অতি সুন্দৰভাৱে তুমি দৰ্শকক বাঁহীত সুৰ তুলি শুনাইছা আৰু জানিব বিচাৰিছোঁ তুমি কিমান সৰুৰ পৰা তুমি এই বাঁহীৰ প্ৰতি আকৃষ্ট হ'লা আৰু তুমি নিজে শিকি আছা মই আকৌ কৈছোঁ যে কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা নাই আৰু তুমি যিহেতু দশমমান শ্ৰেণীৰ ছাত্ৰ তুমি হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত তুমি এজন গুৰু ল'ব লাগিব যিহেতু গুৰু অবিহনে শিক্ষা অতি কঠিন আৰু গুৰু অবিহনে শিক্ষা কেতিয়াও সম্পূৰ্ণ নহয় গতিকে মই জানিব বিচাৰিছোঁ তুমি কিমান সৰুৰ পৰা বাঁহী বজাবলৈ লৈছা মই ক্লাছ চতুৰ্থ শ্ৰেণীৰ পৰাই মানে সৰুৰ পৰাই মই বাঁহী আচলতে লৈছিলোঁ মানে হয় দেখোঁ য'ত ত'ত বজোৱা মই ভাবিলোঁ এইটো মই বজাবলৈ চাম তেনেকৈয়ে লৈ পেলাই মই এতিয়া পাৰিছোঁগৈ আৰু লাহে লাহে বোলো ভালকৈ এজন গুৰুৰ মই শিষ্য হ'ব লাগিব তাৰপিছত যিমানখিনি পাওঁ ৰাইজৰ আগত ৰাইজৰ মাজলৈ মই মানে যিমানখিনি মই বাঁহী পাৰোঁ সিমানখিনি মই তুমি দি যাবলৈ বিচাৰিছা বা তোমাৰ সেই পুত্ৰ প্ৰতিভা তুমি মানে আমাৰ এই চেনেলৰ যোগেদি আমি প্ৰথমতে চেষ্টা কৰিছোঁ যে দৰ্শকৰ মাজলৈ আমি উলিয়াই দিব বিচাৰিছোঁ সূত্ৰ প্ৰতিভা আৰু এটা কথা কৈছোঁ তোমাক গুৰুৰ কথা তুমি চিন্তা কৰিব নালাগে আমিও আছোঁ আমাৰ চেনেলৰ যোগেদি হ'লেও আমি তোমাক গুৰুৰ ব্যৱস্থা কৰি দিম আৰু এতিয়া তুমি দৰ্শকক পুনৰ কি শুনাব বিচাৰিছা এতিয়া যিহেতু আমি অসমীয়া মানুহ আমাৰ অতি বিহু গতিকে মই বিহুকে অলপ বজাই দিম বুলি ভাবিছোঁ ধুনীয়া ধুনীয়া আৰু এইটো পৰিৱেশত আছোঁ তুমি ইমান ধুনীয়া এটা পৰিৱেশ ইমান ধুনীয়া পৰিৱেশ আমি নাৱত আছোঁ গতিকে তুমি বাঁহীৰ এটা সুৰ বাঁহীত সুৰ তোলাছোঁ হয় তৰাদৈ তেনেকৈ নেচাবা বৰ মৰম লগাকৈ অতি সুন্দৰকৈ তুমি সুৰ তুলিছা Thank you.
সুন্দর অতি সুন্দরভাবে তুমি প্রতিটো খুরে বাহিত ফুট তুলিছা প্রতিটো খুরে তোমালে পুনৰ শুভেচ্ছা জনাইছো অতি সুন্দরকে এই সময়খিনি তুমি যথেষ্ট আমোদ দিছা আমাক সুবনশ্রীৰ এই বুকুত সুবনশ্রীৰ বুকুত আমি এতিয়া নাৱত আছো আমাৰ ভাল লাগিছে আৰু অসমৰ দৰ্শকলৈ তুমি এই বাহিৰপুৰ তুমি উপহাৰ দিছা ভাল লাগিছে যথেষ্ট ভাল পৰিৱেশ চোৱাচোন এটা ধুনীয়া পৰিৱেশ আমি নাৱত বহি আছো আৰু সুন্দৰভাৱে ধুনীয়াকৈ নাও চলাই আছে বঠা মাৰি আছে এটা সুন্দৰ পৰিৱেশ সঁচাকৈ সুন্দৰ পৰিৱেশ ভাল লাগিছে এই পৰিৱেশত তুমি সুন্দৰকৈ ফুট তুলিছা সুবনশ্রীৰ বুকুত আপোনালোকৰ মাজলৈ বাহিৰ ফুট তুলি এই ভিডিঅ'টো আমি আপোনালোকৰ মাজলৈ পঠাইছোঁ তাত সহযোগিতা আগবঢ়ালে এই সুবনশ্রীৰ বুকুত অত সময় আমাক নাওখনত উঠাই ঘূৰাই ফুৰালে এয়া মাধুৰ্য কুম্বাং আৰু দীপু পেগু তোমালোকলৈও মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমালোকৰ ওচৰত চিৰ কৃতজ্ঞ হ'লো কাৰণ এই সুবনশ্রীৰ বুকুত তোমালোকে অতি সুন্দৰভাৱে নাওখনত উঠাই আমাক ঘূৰাইছা আৰু মই ক'ব বিচাৰিছোঁ যে শৰত শইকীয়া অফিচিয়েল ইউটিউব চেনেলটোৰ যোগেদি লখিমপুৰ জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ গ্ৰাম্য অঞ্চলকে ধৰি চহৰ অঞ্চলকে ধৰি এই সুপ্ত প্ৰতিভাসমূহ বিকাশ কৰাৰ এখন মঞ্চ দিব বিচাৰিছোঁ মই আৰু সেই মঞ্চৰ যোগেদি আপোনালোকৰ ল'ৰা ছোৱালীবিলাকৰো প্ৰতিভাসমূহ আপোনালোকে অসমবাসী ৰাইজৰ মাজলৈ উলিয়াই নিব পাৰিব শৰত শইকীয়া অফিচিয়েলে ইউটিউব চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব যাৰ জৰিয়তে আমি আপোনালোকৰ মাজলৈ এনেধৰণৰ ক্ষুদ্ৰ প্ৰতিভাসমূহ লৈ যাবলৈ সক্ষম হ'ম মোৰ ইয়াত এক ক্ষুদ্ৰ প্ৰয়াস শৰত শইকীয়া অফিচিয়েল চেনেলৰ যোগেদি এটি ক্ষুদ্ৰ প্ৰয়াস গ্ৰাম্য অঞ্চলৰ লগতে চহৰ অঞ্চলৰ বিভিন্ন জেগাৰ প্ৰতিভাসমূহ আপোনালোকৰ মাজলৈ লৈ যাম আৰু এটা কথা আপোনালোকে নাপাহৰিব বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যিহেতু আপোনালোকলৈ ন'টিফিকেশ্যন আহি থাকিব আমাৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে চাবলৈ পাব ধন্যবাদ